নমস্কাৰ বন্ধুসকল, মই ৰিতুবলৈ আপোনালোকক স্বাগতম ৰয়েল ফাৰ্মাৰ। চ' বন্ধুসকল, আজি মই এটা গুৰুত্বপূৰ্ণ কথালৈ আহিলোঁ আপোনালোকৰ মাজত। চ' যিসকলে নতুনকৈ ফাৰ্ম কৰিব খুজি আছে আৰু নতুনকৈ ফাৰ্ম কৰি আছে, চ' সেইসকলে বহুতো কথা নাজানে যে মাইকী ছাগলী আৰু মতা ছাগলী কেনেকৈ বাছনি কৰিব। চ' সেইটো বিষয়ে মই আজি আলোচনা কৰিম আপোনালোকৰ মাধ্যমত। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। নতুনকৈ ছাগলী পালন কৰা বা আগৰ পৰাই এই ব্যৱসায় জড়িত লোকসকলে ছাগলীৰ বাছনিৰ ওপৰত সঠিকভাৱে মনোযোগ দিয়াটোৱে ভাল প্ৰয়োজনীয় হয়। মাইকী আৰু ছাগলীজনীৰ দৈহিক গঠন আকৰ্ষণীয় হোৱাৰ লগতে থিয় হৈ থাকোঁতে চাৰিখন ঠেং সমানে ভৰ পৰা বিদৰ হ'ব লাগে ছাগলী। এই উপৰিও গাখীৰ উৎপাদনৰ বাবে ছাগলী পোহা যায়। ছাগলীৰ ক্ষেত্ৰত ধুমুহৰ ফলতকৈ পিছফালটো বেছি বহল হ'ব লাগে, ছাল কোমল হ'ব লাগে। এনে ছাগলীৰ ঔষাৰ আৰু ইয়াৰ বাৰ্ডবোৰ যথাস্থান থকা প্ৰয়োজনীয়। কম বয়সত প্ৰথম প্ৰজনন ক্ষমতা পোৱা প্ৰথম ছাগলী জন্ম দিয়া, এবাৰ পোৱালি দিয়াৰ পাছত আনটো পোৱালি হোৱালৈকে কম সময় লগা, অধিক পোৱালি জন্ম দিয়া, বেছি পৰিমাণ গাখীৰ দিয়া, মতা কম বয়সতে ওজন বৃদ্ধি হোৱা, এই ছাগলীসমূহো বাছি আপোনালোকে ল'ব পাৰে, চাই চিন্তি ল'ব লাগে। প্ৰজাতিৰ মাইকী ছাগলী পালনৰ হেতু বিবেচনা কৰিব লাগে। একেদৰে মতা ছাগলী নিৰ্বাচনৰ ক্ষেত্ৰত গাৰ গঠনৰ লগতে নিৰোগী হোৱাৰ প্ৰয়োজন হয়। যিবোৰ মতা ছাগলী পৰৱৰ্তী সময়ত প্ৰজননৰ বাবে উপযুক্ত বুলি গণ্য কৰা নহয় সেইবোৰক খাহী কৰিব লাগে। তেন্তে কৰিলে ছাগলীটোৰ ওজন সাধাৰণ অৱস্থাতকৈ বহু ভালদৰে বৃদ্ধি হয়। এক কথাত ক'বলৈ গ'লে মাংস আৰু গাখীৰ উৎপাদনৰ কথা আগত ৰাখি বিভিন্ন দিশেৰে সক্ষম মাইকী বা মতা ছাগলীক পালনৰ হেতু নিৰ্বাচন কৰিব লাগে। চ' বন্ধুসকল, আপোনালোকে এনেকুৱাকৈ ছাগলীটি চাই চিন্তি কৰি আপোনালোকে ফাৰ্ম ষ্টাৰ্ট কৰক। চ' আপোনালোকে পৰৱৰ্তী এটা ভাল পদ্ধতিৰে আপোনালোকে ফাৰ্ম কৰি ছাকচেছফুল হ'ব পাৰিব। চ' বন্ধুসকল, মোৰ ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।